সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ পুনৰ উত্তাল শিৱসাগৰ। আমগুৰি সমষ্টি বিলুপ্তকৰণৰ প্ৰতিবাদ দল সংগঠনৰ, প্ৰতিবাদকাৰী আৰক্ষীৰ মাজত হতাহতি। শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টি বাতিলৰ প্ৰস্তাৱক লৈ খৰ্গহস্ত হৈ পৰিছে জিলাখনৰ বিভিন্ন দল সংগঠন। ইয়াৰ মাজতে সোমবাৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ প্ৰতিলিপি দাহ কৰি কৃষক মুক্তি আৰু ছাত্ৰ মুক্তিৰ সদস্যসকলে সাব্যস্ত কৰে প্ৰতিবাদ। এই প্ৰতিবাদত বাধা দিয়াৰ চেষ্টা কৰে আৰক্ষীয়ে। ইফালে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ যোগেদি আহোম জনগোষ্ঠীক প্ৰতাৰণা কৰাৰ অভিযোগ তুলিলে টাই আহোম যুৱ পৰিষদে। জাতি মাতি ভেটি সুৰক্ষা নামত এটা জাতি তেওঁলোকে বনসত দিব খুজিছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, নিউজ 18 অসম নৰ্থ ইষ্ট।